नमस्कार बंधु बान्धवी आपलोक आम यूट्यूब चेनेल आजिपुर टेक्नोलॉजी स्वागत बंधु बान्धवी आज पुवा आटक गुरुत्वपूर्ण खबर आपलोर लिशो आपलोर यह आटक गुरुत्वपूर्ण खबर सकने गुरुत्वपूर्ण हमें गई है आपल भिडियो स्किप नक चाय थक और जदि चेनेल नतुनक चेनेल सबसक्राइब कर का बेल आइकन प्रेस कर दी आज प्रथम तो गुरुत्वपूर्ण खबर के खुल विद्यालय कौनदिना कौन शिक्षार्थी जा लगे विद्यालय चाक सम्पूर्ण समयसूची शिक्षानुषान खोलार प्रसंग शनिवार शिक्षामंत्री हिमंत विश्व शर्मा केतबोर गुरुत्वपूर्ण निर्देशना सदरी कर स्नातकोत्तर पर्यायर तथा विश्वविद्यालय क्षेत्र सरकार कर्देशना निदे जद नवेम्बर सम्पूर्ण स्वाभाविक भावे खुल पलिटेक्निक और इंजिनियरिंग कलेज अवश्य होस्टेल खोला नोस्टेल खोलार प्रसंग प्रयोजन हमें सरकार एक डिसेम्बर सिद्धान ग्रहण कर पॉलिटेक्निक और इंजीनियरिंग कॉलेज फेस टू फेस क्लास ऑनलाइन क्लास चलि थको ठीक तेनेदरे दु नवेम्बर सको महाविद्यालय स्वाभाविक श्रेणी आरम्भ हम कौन सेक्शन 20-25 जन अधिक शिक्षार्थी पढ़ा नागे जो अधिक शिक्षार्थी थको तक सेक्शन बनाय लो लगे हलत हम श्रेणीकोठार तुलन समहार शिक्षार्थी थको लगे मंत्री हिमंत विश्व शर्मा एनेदरे कय आन स्नातक पर्यायर प्रथम जन्माषिकर पाठदान हम सोमवार और बृहस्पतिबार तृतीय जन्माषिकर मंगलबार बुधवार और शुक्रबार हम उल्लेख पंचम जन्माषिकर पाठदान हम मंगलबार बुधवार शुक्रबार और शनिवार यह समय होस्टेल खोला नो शिक्षार्थी मन कर दूर थे निजा महाविद्यालय नग स्थानीय महाविद्यालय तो अध्ययन कर ठीक तेनेदरे एक डिसेम्बर पर खुल होस्टेल पंचम मानक विद्यालय बंध थे मध्यभोजन सामग्री आन गाँव पढ़ा शिक्षार्थी जा पार क्या आलोचना प्रश्न आदि शिक्षार्थी शिक्षक कर मध्यभोजन जो समय पार ष्ठ श्रेणीपुर क्लास आरम्भ हम यह समय शिक्षार्थीक दो भाग भाग कर लब लगे शिक्षक एट बेट्सक पुवा 8:30 शिक्षादान कर 12:30 पाठदान सामरणी पड़े ठीक तेनेदरे दोपहर 1:30 बियलि 4:30 द्वितीय बेट्सर शिक्षादान हम आन शिक्षार्थी परीक्षार क्षेत्र केवल अष्टम दशम और द्वादश श्रेणी परीक्षा अनुषित हम आन श्रेणी समूह क्षेत्र बिना परीक्षा उत्तीर्ण कर दिया हम आपलोक क्या अष्टम दशम और द्वादश श्रेणी छात्र छात्री चूड़ान परीक्षा अनुषित कर बाकी श्रेणी समूह बिना परीक्षा पास कर दिया हम 10 টকা দিয়ক আৰু লাভ কৰক 25,000 টকা কৰোনা লকডাউনৰ সময়ত সকলোৰে মাজত দেখা দিছে অৰ্থনৈতিক সংকটে এই সময়ত সকলোৰে উপার্জন বাট বিচাৰি থকা দেখা যায় আপুনি ঘৰত বহি বহি উপার্জন কৰিব পাৰে 25,000 টকা সকলোতকৈ আচৰিত কথা এই যে ইয়াৰ ক্ষেত্ৰত আপুনি কোনো ধৰণৰ কষ্ট কৰিব নালাগে আপোনাৰ ওচৰত থাকিব লাগিব মাত্ৰ এখন 10 টকীয়া নোট আহক আপোনালোকক জনাও কোনখন 10 টকীয়া নোট থাকিলে আপুনি লাভ কৰিব 25,000 টকা आजिकाली सकोधरण नोट पा जाए कि पुरनी किसान नोट बजार क्रमान्वय नोहर हम धरीसे एने क्षेत्र आपनर ऊर पुरनी 10 টকীয়া नोट थे आपुने उपार्जन करे आम जी 10 টকীয়া नोट कथार कथा कई नोट आगते भारत व्यवहार कर भारत ब्रिटिशर दिन एने नोट व्यवहार होार विषय बहुते नजाने नोटर ऊर এই নোটৰ ওপৰত অহোক স্তম্ভ আছে এই নোট বৰ্তমান সময়ত অতি দুৰ্লভ এই 10 টকীয়া এখন নোটৰ বাবদ আপুনি পাব 25,000 টকা পৰ্যন্ত অনলাইন যোগে আপুনি এই নোট বিক্ৰী কৰিব পাৰিব এই নোট 1943 চনত জাৰি কৰা হৈছিল এই নোটত ভাৰতীয় চিডি দেশমুখৰ হস্তাক্ষৰ আছিল এই নোটৰ এফালে অহোক স্তম্ভ আৰু এই নোটত আনফালে এখন নাৱৰ ফটো আছে লগতে ইংৰাজীত 10 ৰুপিছ বুলি লিখা আছে দুলিয়াজন অধিবেশনত আসুরপরা অবসর লব দত্ত সমজ্জল ভট্টাচার্যয় দীর্ঘদিনের যৌন মনোত্রা ভঙ্গ করে বিস্ফোরক মন্তব্য আগবহাইছে দত্ত সমজ্জল ভট্টাচার্যয় দুলিয়াজন অধিবেশনত আসুরপরা অবসর লব দত্ত সমজ্জল ভট্টাচার্যয় সদৌ অসম ছাত্র সন্থার আর রাজনৈতিক দল সন্দর্ভত গুরুত্বপূর্ণ মন্তব্য করে ভট্টাচার্যয় ভট্টাচার্য কয় আসুয়ে সদায় রাজনৈতিক চরিত্র অক্ষুণ্ণ রাখব লাগে আসু সদায় সামূহিক নেতৃত্বরে চলা সংগঠন শেষ পর্যন্ত আসু সেবা আগবাই যাম রাজনৈতিক বৃত্তর বাহিরত থাকি সদায় কাম করে যাম মহানগরী ধারাপুরস্থিত পশ্চিম গুয়াহাটি মহাবিদ্যালয়ত ধারাপুর ছাত্র সন্থা আর পশ্চিম গুয়াহাটি ছাত্র সন্থার উদ্যোগত
অনুষ্ঠিত হোৱা সদৌ গুৱাহাটী ছাত্ৰ সন্থাৰ বাৰ্ষিক অধিৱেশনত অংশগ্ৰহণ কৰি এই মন্তব্য কৰে সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই। লগতে সদৌ অসম ছাত্ৰ সন্থাৰ পৰা শেহতীয়াকৈ পদত্যাগ কৰা ৰাজ্যিক কাৰ্যনিৰ্বাহ সদস্য সমুজ্জ্বল ভট্টাচাৰ্য সন্দৰ্ভত যি মন্তব্য আগবঢ়াইছিল সেয়া সম্পূৰ্ণৰূপে নচ্ছেদ কৰে সমুজ্জ্বল ভট্টাচাৰ্য। 22 অক্টোবৰত উদ্বোধন কৰা হ'ব গণেশগুৰিৰ উৰণি সেতু। গুৱাহাটীবাসীৰ বাবে এটা ভাল খবৰ, গণেশগুৰিৰ পৰা আৰ জি বৰুৱা পথ সংযোগী নিৰ্মীয়মান উৰণি সেতুখন অহা 22 অক্টোবৰত শুভ উদ্বোধন কৰা হ'ব। গড়কাপ্তানি মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই শনিবাৰে এই কথা প্ৰকাশ কৰে। মন্ত্ৰীগৰাকীয়ে কয় যে উৰণি সেতুখনৰ নিৰ্মাণ কাম ইতিমধ্যে প্ৰায় সম্পূৰ্ণ হৈছে। অহা 22 অক্টোবৰৰ পুৱা 9 বজাত আনুষ্ঠানিকভাৱে উৰণি সেতুখন উদ্বোধন কৰা হ'ব। 8 মাহৰ অন্তত পুনৰ আৰম্ভ হ'ব ভাৰত বাংলাদেশৰ মাজত বিমান সেৱা। দেশজুৰি অব্যাহত আছে কৰোণা ভাইৰাছৰ সংহাৰী ৰূপ। ইতিমধ্যে কৰোণা ভয়াৱহতাৰ বাবে দেশজুৰি স্তব্ধ হৈ পৰিছিল জনজীৱন, কিন্তু শেহতীয়াভাৱে কৰোণা কেন্দ্ৰিক পৰিস্থিতিৰ কিছু খাম কটাৰ প্ৰতি লক্ষ্য ৰাখি কিছু স্বাভাৱিক হৈছে জনজীৱন। শেহতীয়াকৈ বাংলাদেশে ভাৰতলৈ বিমান যাত্ৰা পুনৰ আৰম্ভ কৰাৰ সিদ্ধান্ত লৈছে। অহা 28 অক্টোবৰৰ পৰা ভাৰতলৈ চলিব বাংলাদেশৰ পৰা বিমান। বিদেশ মন্ত্ৰালয়ে শেহতীয়াকৈ সদৰি কৰি তথ্য অনুসৰি 3টা এয়াৰলাইন্স সপ্তাহত 28 বাৰ যাত্ৰা কৰিব দুয়োখন দেশৰ মাজত। ভাৰতে সফলতাৰে পৰীক্ষণ সম্পন্ন কৰিলে পাৰমাণৱিক অস্ত্ৰ কঢ়িয়াই নিব পৰা পৃথিৱী 2 মিছাইল। চীনৰ সৈতে সীমান্তত উত্তেজনা বৃদ্ধি হৈ থকাৰ সময়তে ভাৰতে সফলতাৰে পৰীক্ষণ সম্পন্ন কৰিলে পাৰমাণৱিক অস্ত্ৰ কঢ়িয়াই নিব পৰা পৃথিৱী 2 মিছাইল। উৰিষ্যা চান্দিপুৰৰ পৰা শুকুৰবাৰে সন্ধিয়া 7:30 বজাত পৃথিৱী 2 মিছাইল সফল পৰীক্ষণ সম্পন্ন কৰা হয়। ভূপৃষ্ঠৰ পৰা ভূপৃষ্ঠলৈ মাৰি পঠিয়াব পৰা এই মিছাইল 350 কিলোমিটাৰ দূৰত্ব পৰ্যন্ত আঘাত আনিব পাৰিব। পৃথিৱী 2 ক্ষেপণাস্ত্ৰবিধে 500-1000 কিলোগ্ৰাম ওজনৰ পাৰমাণৱিক অস্ত্ৰ কঢ়িয়াই নিব পাৰিব। পৃথিৱী 2 ক্ষেপণাস্ত্ৰৰ প্ৰথম পৰীক্ষণ সম্পন্ন কৰা হৈছিল 1993 চনৰ 27 জানুৱাৰী দিনা। 2003 চনত এই ক্ষেপণাস্ত্ৰ ভাৰতীয় বায়ুসেনাই লাভ কৰে। পৰৱৰ্তী সময়ত এই ক্ষেপণাস্ত্ৰত সংযোগী কৰা হয় ইনাৰ্চিয়েল নেভিগেশ্যন ছিষ্টেম, ফলত ই শত্ৰুপক্ষৰ ঘাটি চিনাক্ত কৰি মুখ্যম আঘাত আনিবলৈ সক্ষম হ'ব। উল্লেখ্য, ভাৰতে ইটোৰ পিছত সিটোকৈ ক্ষেপণাস্ত্ৰ পৰীক্ষণ কৰিছে ভাৰতে। অষ্টম, দশম আৰু দ্বাদশ শ্ৰেণীহে পৰীক্ষা অনুষ্ঠিত কৰা হ'ব। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ গুৰুত্বপূৰ্ণ সংবাদমেল। অহা 2 নৱেম্বৰৰ পৰা আৰম্ভ হ'ব ৰাজ্যৰ বিদ্যালয় মহাবিদ্যালয় পাঠদান, কিন্তু এটা শ্ৰেণীত কেৱল 20ৰ পৰা 25 গৰাকী শিক্ষাৰ্থীয়ে উপস্থিত থাকিব পাৰিব। সেইদৰে এবাৰ হ্ৰাস কৰা হ'ব বিদ্যালয় পাঠ্যক্ৰম। এইবাৰ কেৱল অষ্টম, দশম আৰু দ্বাদশ শ্ৰেণীৰ বাবেহে চূড়ান্ত পৰীক্ষা অনুষ্ঠিত হ'ব। দশম আৰু দ্বাদশ শ্ৰেণীৰ বাবে পৰীক্ষা পাতিব বোৰ্ডে, সেইদৰে অষ্টম শ্ৰেণীৰ পৰীক্ষা বিদ্যালয়ে অনুষ্ঠিত কৰিব। বাকী শ্ৰেণীক পৰীক্ষা অবিহনে উত্তীৰ্ণ কৰোৱা হ'ব। মহাবিদ্যালয়ৰ বাবে কি কি নিৰ্দেশনা? 2 নৱেম্বৰৰ পৰা অভিযান্ত্ৰিক মহাবিদ্যালয় আৰু পলিটেকনিক স্বাভাৱিকভাৱে খোলা থাকিব, কিন্তু হোষ্টেল খোলা নাথাকিব। 2 ডিচেম্বৰৰ পৰা হোষ্টেল খুলিব, অনলাইন আৰু অফলাইন শ্ৰেণী চলি থাকিব। কোনোবাই আহিব নোৱাৰিলে অনলাইন ক্লাছ কৰিব পাৰিব। মহাবিদ্যালয়সমূহ 2 নৱেম্বৰৰ পৰা স্বাভাৱিকভাৱে খুলিব। প্ৰতিটো শ্ৰেণীত 25তকৈ বেছি ছাত্ৰ ছাত্ৰী থাকিব নালাগে। স্নাতক পৰ্যায়ৰ বাবে 3টা ছেমিষ্টাৰৰ বাবে বেলেগ বেলেগ বাৰত হ'ব পাঠদান। প্ৰথম ছেমিষ্টাৰ সোমবাৰ বৃহস্পতিবাৰ, তৃতীয় ছেমিষ্টাৰ মঙলবাৰ বুধবাৰ আৰু শুক্ৰবাৰ, পঞ্চম শ্ৰেণী ছেমিষ্টাৰ মঙলবাৰ বুধবাৰ আৰু শনিবাৰে পাঠদান গ্ৰহণ কৰা হ'ব। ঘৰৰ কাষৰ কলেজখনতে এমাহৰ বাবে পঢ়িব পাৰিব। বিদ্যালয়ৰ বাবে কি কি নিৰ্দেশনা? পঞ্চম শ্ৰেণীলৈ বন্ধ থাকিব বিদ্যালয়, মিড ডে মিলৰ বাবে গাঁৱৰ ছাত্ৰ ছাত্ৰীসকল যাব পাৰিব। বিদ্যালয় গৈ হোমৱৰ্ক বা শিক্ষকৰ লগত আলোচনা কৰিব পাৰিব। ষষ্ঠ শ্ৰেণীৰ পৰা ক্লাছ আৰম্ভ হ'ব, 8:30 পৰা বিদ্যালয় খুলিব। 12:30 বজালৈকে এটা ক্লাছ আৰু 1:30 বজাৰ পৰা 4:30 বজালৈ এটা ক্লাছ। প্ৰথম 15 দিন অৰিয়েণ্টেশ্যন হ'ব, তাৰপিছত ক্লাছ হ'ব। ৰাতিপুৱা পাখত 50% আৰু পিছবেলা 50% ছাত্ৰ ছাত্ৰীক মতা হ'ব। পাঠ্যক্ৰম হ্ৰাস কৰোৱা হ'ব, কেৱল 3টা শ্ৰেণীহে পৰীক্ষা হ'ব 8, 10 আৰু 12ৰ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মুকলি কৰিলে 75টকীয়া মুদ্ৰা। শুক্ৰবাৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মুকলি কৰে নতুন 75টকীয়া মুদ্ৰা। 75 বছৰীয়া বৰ্ষপূৰ্তিৰ সৈতে সংগতি ৰাখি প্ৰধানমন্ত্ৰীয়ে মুকলি কৰে এই মুদ্ৰা। উক্ত অনুষ্ঠানত প্ৰধানমন্ত্ৰী মোদীয়ে বিশ্ব খাদ্য দিৱসৰ কথা উল্লেখ কৰি সকলোকে অভিনন্দন জ্ঞাপন কৰে। তো বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো ইমানেই আছিল।
পুৱাৰ 8টাকৈ গুৰুত্বপূৰ্ণ খবৰ এইকেইটাই আছিল। আপোনালোকৰ যদি খবৰকেইটা শুনি ভাল লাগিল তেনেহ'লে ভিডিঅ'টো এটা লাইক কৰিব নাপাহৰিব আৰু শ্বেয়াৰ কৰিব নাপাহৰিব। আৰু যদিহে চেনেলটোত নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। থেংক ইউ।